নমস্কাৰ আজি মই আপোনালোকক এপিসি লগত জড়িত এক গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত কিছু কথা জনাবলৈ আহিছো এপিসি একোটা গঠন হোৱাৰ পাছত এপিসিটোৰ মূল উদ্দেশ্য সফল কৰি তুলিবৰ বাবে এপিসিটোৰ লগত জড়িত সদস্যসকলকে আৰম্ভ কৰি যিসকলকে বিশেষ অৰিহণা যোগায় সেইসকলৰ ভিতৰত আমাৰ বোর্ড মেম্বাৰসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আজি আপোনালোকক এপিসিৰ এক গুৰুত্বপূৰ্ণ অংশস্বৰূপ এই বোর্ড মেম্বাৰসকলৰ বিষয়ে আৰু তেওঁলোকৰ নীতি নিৰ্দেশনাসমূহৰ বিষয়ে কিছু কথা জনাব ওলাইছোঁ এপিসি একোটা পঞ্জীয়ন কৰাৰ আগতেই অঞ্চলটোৰ পৰা কেইগৰাকীমান আগ্ৰণুৱা আৰু উদ্যমী কৃষকক বাছি লোৱা হয় যাতে তেওঁলোকে এপিসিৰ অন্তৰালত কাম কৰিবলৈ লোৱা এহেজাৰজন কৃষক সদস্যক প্ৰতিনিধিত্ব কৰিব পাৰে এইদৰে বাছি লোৱা 10 বা 15জন কৃষকক লৈ এখন বোৰ্ড গঠন কৰা হয় আৰু এই কৃষকসকলক সেই বোৰ্ডৰ সদস্য হিচাপে ধৰি লোৱা হয় আৰু এই বোৰ্ড মেম্বাৰসকলক এপিসিৰ লগত জড়িত আন আন কৃষক সদস্যসকলৰ প্ৰতিনিধি হিচাপে গণ্য কৰা হয় আপোনালোকক আগতেই জনোৱা হৈছে যে এপিসি একোটা সফল কৰি তোলাৰ ক্ষেত্ৰত বোৰ্ড মেম্বাৰসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে এপিসিৰ এই বোৰ্ড মেম্বাৰসকলৰ প্ৰধান কৰ্তব্য হ'ল যে এপিসিৰ যিমান সদস্য আছে তেওঁলোকক একগোট কৰি এপিসিৰ পৰিকল্পনা অনুসৰি তেওঁলোকক সমূহীয়াভাৱে উন্নত কৃষি উৎপাদনৰ বাবে উদগনি জনোৱা অৱশ্যে এই ক্ষেত্ৰত RIৰ দ্বাৰা নিযুক্ত CEO আৰু কোঅৰ্ডিনেটৰসকলেও তেওঁলোকক সহায় সহযোগিতা আগবঢ়ায় অৱশ্যে এই ক্ষেত্ৰত এটা সমস্যাই দেখা দিয়ে যে এই CEO আৰু কোঅৰ্ডিনেটৰসকলে আমাৰ কৃষকসকলৰ সৈতে অহৰহ যোগাযোগ কৰিবলৈ অসুবিধা হয় অৰ্থাৎ এপিসিৰ লগত জড়িত কৃষকসকলক সুচাৰুৰূপে পৰিচালনা কৰাৰ সম্পূৰ্ণ দায়িত্ব বোৰ্ড মেম্বাৰসকলৰ ওপৰতে থাকে সেইফালৰ পৰা ক'ব পাৰি যে এপিসিটোৰ সফলতাৰ অধিক পৰিমাণে নিৰ্ভৰ কৰে এপিসিটোৰ বোৰ্ড মেম্বাৰসকলৰ ওপৰত প্ৰকৃতাৰ্থত বোৰ্ড মেম্বাৰসকলক কোনো এটা এপিসিৰ কৃষি উৎপাদনৰ পথ আৰু আধুনিক পদ্ধতিসমূহৰ মাজৰ এক সেতু বুলি ক'ব পাৰি এই বোৰ্ড মেম্বাৰসকলে আধুনিক পদ্ধতিৰ জৰিয়তে কেনেদৰে উন্নতমানৰ কৃষি উৎপাদন কৰিব পাৰি সেই বিষয়ে RIৰ দ্বাৰা সবিশেষ জ্ঞান আহৰণ কৰি এপিসিৰ সদস্য কৃষকসকলক সেই আধুনিক পদ্ধতিসমূহৰ প্ৰয়োগৰ বিষয়ে অৱগত কৰি তোলে আৰু এপিসিটোক নিশ্চিত ৰূপত উন্নতমানৰ কৃষি সামগ্ৰী যোগান ধৰিব পৰাকৈ সমূহ সদস্য কৃষকসকলক প্ৰস্তুত কৰি তোলে গতিকে এপিসিৰ সমূহ কৃষক সদস্যসকলক একগোট কৰি একোটা দল হিচাপে উদ্যমতাৰে এপিসিৰ ব্যৱসায়িক পৰিকল্পনাক যথাযথভাৱে অনুসৰণ কৰি উন্নত কৃষি উৎপাদনৰ বাবে উৎসাহিত কৰি তোলাটোৱেই হ'ল এই বোৰ্ড মেম্বাৰসকলৰ প্ৰধান কৰ্তব্য সেইফালৰ পৰা ক'ব পাৰি যে এপিসিৰ কৃষক সদস্যসকলক একগোট কৰি এপিসিটোৰ লগত জড়িত কৰি ৰখাৰ দায়িত্ব এই বোৰ্ড মেম্বাৰসকলৰে অৱশ্যে এইদৰে এপিসি একোটা সফল কৰি তুলিবলৈ হ'লে বোৰ্ড মেম্বাৰসকলে যিবোৰ দায়িত্ব গ্ৰহণ কৰে সেই দায়িত্বসমূহ পালন কৰাৰ ক্ষেত্ৰত তেওঁলোকে কিছুমান নীতি নিৰ্দেশনাৰ মাজত থাকিহে সেই দায়িত্বসমূহ পালন কৰিব পাৰে এইখিনিতে উল্লেখযোগ্য যে এই বোৰ্ড মেম্বাৰসকলৰ নিৰ্বাচনৰ ক্ষেত্ৰতো এপিসিৰ প্ৰশাসনিক বিভাগৰ দ্বাৰা নিৰ্ধাৰিত কিছুমান নীতি নিৰ্দেশনা আছে আৰু সেই নীতি নিৰ্দেশনাসমূহৰ মাজেৰেহে এই বোৰ্ড মেম্বাৰসকলক নিৰ্বাচন কৰা হয় যেনে পোনপ্ৰথমে একোজন বোৰ্ড মেম্বাৰ হিচাপে নিৰ্বাচিত হ'বৰ বাবে সেই ব্যক্তিজন এজন কৃষক হোৱাটো বাঞ্ছনীয় আৰু লগতে সেই ব্যক্তিজন কৃষি উৎপাদনৰ ক্ষেত্ৰত আগ্ৰহ থকা ধৰণৰ ব্যক্তি হ'ব লাগিব দ্বিতীয়তে বোৰ্ড মেম্বাৰ হিচাপে নিৰ্বাচিত হ'বৰ বাবে সেই ব্যক্তিজন সেই অঞ্চলৰ এজন সন্মানীয় ব্যক্তি হ'ব লাগিব অৰ্থাৎ সমাজৰ লোকসকলৰ মাজত সেই ব্যক্তিজন এগৰাকী ব্যক্তিত্ব সম্পন্ন লোক হিচাপে গণ্য হ'ব লাগিব যাতে তেওঁৰ কথাৰ ওপৰত সেই অঞ্চলৰ লোকসকলে গুৰুত্ব প্ৰদান কৰে তৃতীয়তে ব্যক্তিজন এজন কৃষি ক্ষেত্ৰত জ্ঞান থকা ব্যক্তি হ'ব লাগিব ইয়াৰোপৰি সেই ব্যক্তিজন বা কৃষকজন আইনগতভাৱে নিষিদ্ধ বা দণ্ডনীয় তেনে কোনো ধৰণৰ কামত লিপ্ত থাকিব নোৱাৰিব তদুপৰি ব্যক্তিজন কৃষি উৎপাদনৰ ক্ষেত্ৰত সক্ৰিয় হৈ কাম কৰা বিধৰ ব্যক্তি হ'ব লাগিব সেই ব্যক্তিজনৰ বা কৃষকজনৰ সমূহীয়াভাৱে বা গোট হিচাপে কাম কৰাৰ প্ৰৱণতা থকাটো অতি প্ৰয়োজন এই বোৰ্ড মেম্বাৰসকলৰ কাৰ্যকাল এবছৰৰ পৰা 5 বছৰলৈ থাকে
এইদৰে নিৰ্ধাৰিত নীতি নিৰ্দেশনাৰ মাজেৰে বোৰ্ড মেম্বাৰসকলক নিৰ্বাচিত কৰি লোৱাৰ পাছত বোৰ্ড মেম্বাৰসকলে একোটা এপিচি সফল এপিচি ৰূপে গঢ়ি তুলিবলৈ কিছুমান বিশেষ দায়িত্ব পালন কৰিবলগীয়া হয়। পোনপ্ৰথমতে প্ৰতিজন বোৰ্ড মেম্বাৰে তেওঁলোকৰ নিজৰ নিজৰ অঞ্চলৰ পৰা 100 বা 200 জন কৃষকক বাছি উলিয়াব লাগে। তাৰ পিছত তেওঁলোকক এপিচিৰ বিষয়ে সম্যক জ্ঞান দি তেওঁলোকক এপিচিৰ সদস্যপদ গ্ৰহণ কৰি এপিচিৰ সৈতে জড়িত হৈ উন্নত কৃষি উৎপাদন কৰিবৰ বাবে আগ্ৰহী কৰি তুলিব লাগে। ইয়াৰ পিছত বোৰ্ড মেম্বাৰসকলে তেওঁলোকৰ অঞ্চলৰ পৰা বাছি উলিওৱা আগ্ৰহী কৃষকসকলক লৈ একাধিক গোট গঠন কৰিব লাগে। এই গোটসমূহক ফাৰ্মাৰ্ছ ইণ্টাৰেষ্ট গ্ৰুপ বুলি চমুকৈ FIG বুলি কোৱা হয়। এনে একোটা FIG গোটত 20ৰ পৰা 25 জন আগ্ৰহী কৃষক থাকে। পাছলৈ এই FIG গোটৰ সদস্যসকলেই FPCৰ সদস্য হৈ পৰে। তদুপৰি ভৱিষ্যতলৈ কৃষকসকল আৰু FPCৰ মাজত হোৱা বিভিন্ন ধৰণৰ লেনদেনৰ সম্পূৰ্ণ দায়িত্ব বোৰ্ড মেম্বাৰসকলৰ ওপৰতেই থাকিব। 21জন বোৰ্ড মেম্বাৰৰ পৰিচালনাত গঠন হোৱা FIG গোটসমূহৰ সদস্যসকলক বিভিন্ন শস্যৰ উৎপাদন প্ৰণালী, উৎপাদিত শস্যৰ চাহিদা, সামগ্ৰীৰ মূল্যায়ন আৰু উৎপাদিত সামগ্ৰীৰ FPCত বিক্ৰীৰ লগতে বজাৰত সেই উৎপাদিত সামগ্ৰীসমূহৰ দাম আদিৰ বিষয়ে বোৰ্ড মেম্বাৰসকলে সময়ে সময়ে জনাই থাকিব লাগে। ইয়াৰ বাবে বোৰ্ড মেম্বাৰসকলে নিজ নিজ অঞ্চলৰ LRPসকলৰ সহায়ত নিৰ্দিষ্ট সময়ৰ অন্তৰালত কৃষকসকলৰ বাবে সভা অনুষ্ঠিত কৰিব লাগে আৰু এই সভাত বোৰ্ড মেম্বাৰসকলে FPCৰ সদস্যসকলক FPCৰ পৰিকল্পনাৰ বিষয়ে অৱগত কৰি থাকিব লাগে। ইয়াৰোপৰি FPCৰ বোৰ্ড মেম্বাৰসকলে FPCৰ কাম কাজবোৰ সম্পাদন কৰাৰ ক্ষেত্ৰত RIৰ দ্বাৰা নিয়োজিত CEOসকলৰ লগত ওতঃপ্ৰোতভাৱে জড়িত থাকি কোম্পানীৰ কাম কাজবোৰ আগবঢ়াই নিব লাগে আৰু বোৰ্ড মেম্বাৰসকলে কৰা কামৰ সম্পূৰ্ণ তথ্য সময় অনুযায়ী তেওঁলোকে CEOসকলক জনাই থাকিব লাগে। ইয়াৰোপৰি RIৰ দ্বাৰা নিযুক্ত কোঅৰ্ডিনেটৰসকলেও প্ৰয়োজন অনুসৰি FPCৰ কাৰ্য সম্পাদনৰ ক্ষেত্ৰত বোৰ্ড মেম্বাৰসকলক পৰামৰ্শ আগবঢ়াব পাৰে। তদুপৰি কৃষকসকলে তেওঁলোকৰ কৃষি উৎপাদনৰ কাৰ্যত যদি কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয় তেনে ক্ষেত্ৰত বোৰ্ড মেম্বাৰসকলে RIৰ দ্বাৰা নিযুক্ত নিৰ্দিষ্ট CEOসকলক সেই সমস্যাৰ সম্পৰ্কে জনাব লাগে আৰু CEOসকলে কোঅৰ্ডিনেটৰসকলৰ লগত আলোচনা কৰিব আৰু তেওঁলোকৰ দিহা পৰামৰ্শ অনুসৰি বোৰ্ড মেম্বাৰসকলে সেই সমস্যাসমূহৰ সমাধানৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু কৃষি উৎপাদনৰ সময়ছোৱাত FPCৰ পৰিকল্পনাত যদি কোনো ধৰণৰ সাল সলনি ঘটে তেনেহ'লে FIG আৰু PRG গোটৰ সদস্যসকলক এই বিষয়ে অৱগত কৰোৱাটো বোৰ্ড মেম্বাৰসকলৰ দায়িত্বত থাকিব। FIG আৰু PRG গোটৰ সদস্যসকলৰ মাজত যাতে কোনো ধৰণৰ মতানৈক্যৰ সৃষ্টি নহয় সেই বিষয়ে বোৰ্ড মেম্বাৰসকল সজাগ থাকিব লাগে আৰু ভৱিষ্যতেও তেনে কোনো সমস্যাৰ সন্মুখীন নহ'বৰ বাবে বোৰ্ড মেম্বাৰসকলে FPCৰ লিড ফাৰ্মাৰ্ছসকলক সেই দায়িত্ব প্ৰদান কৰিব লাগে। মুঠৰ ওপৰত ক'ব পাৰি যে এই বোৰ্ড মেম্বাৰসকলৰ দ্বাৰা পৰিচালিত FIG আৰু PRG গোটৰ সদস্যসকলক তেওঁলোকৰ কৃষি উৎপাদন আৰু গাহৰি পালনৰ ক্ষেত্ৰত আৰম্ভণিৰ পৰা শেষলৈকে তেওঁলোকৰ লগত জড়িত থাকি উপযুক্ত পৰিকল্পনা আৰু পৰামৰ্শৰ দ্বাৰা উন্নত কৃষি উৎপাদন কৰি FPCটো সফল কৰি তোলাৰ দায়িত্ব থাকে এই বোৰ্ড মেম্বাৰসকলৰ ওপৰত। অৰ্থাৎ বোৰ্ড মেম্বাৰসকলে FPCৰ সদস্যসকলক একগোট কৰি উন্নত কৃষি উৎপাদন কৰিবলৈ অনুপ্ৰেৰণা যোগোৱাৰ লগতে FPCটোৰ মুখ্য উদ্দেশ্য সফল কৰি তোলাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এইখিনিতে বোৰ্ড মেম্বাৰসকলৰ মনলৈ প্ৰশ্ন অহাটো স্বাভাৱিক যে আমি ইমানবোৰ নীতি নিৰ্দেশনাৰ মাজত থাকি FPC একোটা সফল কৰি তুলিবলৈ নিজৰ দায়িত্বক বুজি লৈ সুকলমে পালন কৰিম, কিন্তু ইয়াৰ বিনিময়ত আমাৰ লাভ কি হ'ব? এই প্ৰশ্নৰ উত্তৰ হিচাপে আপোনালোকক জনাব বিচাৰিছোঁ যে একোটা সফল FPC গঢ়ি তোলাৰ ক্ষেত্ৰত ইয়াৰ বোৰ্ড মেম্বাৰসকলে সমূহীয়া আৰু ব্যক্তিগত এই দুয়োটাই দিশৰ পৰাই লাভ অৰ্জন কৰিবলৈ সক্ষম হয়। বোৰ্ড মেম্বাৰসকলে সমূহীয়াভাৱে যি লাভ অৰ্জন কৰে এই ক্ষেত্ৰত এই বোৰ্ড মেম্বাৰসকলৰ লগতেই সেই অঞ্চলৰ প্ৰতিজন কৃষকেই সমূহীয়াভাৱে লাভান্বিত হয়। অৰ্থাৎ যেতিয়া কোনো এখন জিলাৰ কোনো এটা অঞ্চলত
বা ব্লকত এটা সফল এপিসি গঠন করা হয় আৰু সেই এপিসিটোৰ আলমত সেই অঞ্চলত একোটা স্থায়ী ফ্যাক্টরি বা কোল্ড স্টোরেজ বা সিএফসি অর্থাৎ কমন ফেসিলিটি সেন্টার স্থাপন করা হয়। তেতিয়া এপিসির জড়িত কৃষকসকলৰ লগতে সেই অঞ্চলৰ প্রতিজন কৃষকৰে লাভ হয়। তদুপৰি এইদৰে এপিসির আলমত প্ৰতিষ্ঠা হোৱা ফ্যাক্টরির জৰিয়তে সেই অঞ্চলৰ স্থানীয় নিবনুৱা লোকসকলেও ইয়াত কাম কৰি জীৱন নিৰ্বাহৰ বাবে সুযোগ লাভ কৰে। তদুপৰি সেই অঞ্চলৰ লগতে ফ্যাক্টরীৰ কাষৰীয়া ঠাইবোৰৰ ৰাস্তা পদূলিকে আদি কৰি আন আন দিশসমূহতো উন্নতি লাভ কৰে। গতিকে এয়া হ'ল এপিসির জৰিয়তে বোর্ড মেম্বাৰসকলৰ লগতে সেই অঞ্চলৰ লোকসকলৰ সামূহিক লাভ। ইয়াৰোপৰি উল্লেখ কৰিব পাৰি যে এই বোর্ড মেম্বাৰসকলে ব্যক্তিগতভাৱেও আৰ্থিক লাভ কৰে। এই বিষয়ে যদি ভালদৰে বহলাই ক'বলৈ যাওঁ তেনেহ'লে উল্লেখ কৰিব পাৰি যে যদি একোজন বোর্ড মেম্বাৰে একোটা এপিসির অন্তৰালত 100 কৃষকক সদস্যপদ লাভ কৰায় আৰু সেই 100 কৃষকেই এপিসিৰ সৈতে জড়িত হৈ সুপৰিকল্পিতভাৱে উন্নত কৃষি উৎপাদন কৰে, তেনে ক্ষেত্ৰত এই বোর্ড মেম্বাৰজনে এই কৃষক সদস্যসকলৰ ব্যৱসায়ৰ ভিত্তিত এপিসিৰ তৰফৰ পৰা এক বোনাছ লাভ কৰে। বোর্ড মেম্বাৰসকলে পোৱা ব্যক্তিগত লাভৰ ক্ষেত্ৰত উদাহৰণস্বৰূপে এইদৰে ক'ব পাৰি যে কোনো এটা এপিসির অন্তর্গত বোর্ড মেম্বার এজনে তেওঁৰ অঞ্চল অনুযায়ী যি 100 আগ্রহী কৃষকক এপিসির সদস্যপদ লাভ করায়, সেই 100 সদস্যৰ প্ৰতিজনে যদি এপিসির সৈতে ব্যৱসায় কৰি উপার্জন কৰা লাভৰ হাৰ 1,00,000 হয়, সেই ফালৰ পৰা 100 সদস্যৰ মুঠ লাভৰ হাৰ হ'ব 1,00,000,000। আৰু যিহেতুকে এই FIG আৰু PRG গোটৰ সদস্যসকলৰ উৎপাদনৰ ক্ষেত্ৰত বোৰ্ড মেম্বাৰসকলেই আৰম্ভণিৰ পৰা শেষলৈকে গোটেই প্ৰক্ৰিয়াটোত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, সেয়ে এই লাভৰ কিছু অংশ বোৰ্ড মেম্বাৰসকলেও লাভ কৰে। অৱশ্যে এইখিনিতেই মন কৰিবলগীয়া কথাটো হ'ল যে এই বোৰ্ড মেম্বাৰসকলৰ সমূহীয়া আৰু ব্যক্তিগত লাভৰ পৰিমাণ নিৰ্ভৰ কৰে বোৰ্ড মেম্বাৰসকলৰ দ্বাৰা এপিসিৰ সদস্যপদ লাভ কৰা কৃষকসকলৰ কৃষিৰ ব্যৱসায়িক উন্নতিৰ ওপৰত। সেয়ে বোর্ড মেম্বাৰসকলে একোটা এপিসিত তেওঁলোকৰ গুৰুত্বতাক উপলব্ধি কৰি এপিসিৰ কৃষক সদস্যসকলক এপিসিৰ ব্যৱসায়িক পৰিকল্পনা অনুসৰি আৰু RI দ্বাৰা নিযুক্ত CEO আৰু কোঅৰ্ডিনেটৰসকলৰ লগত ওতঃপ্ৰোতভাৱে জড়িত থাকি কৃষক সদস্যসকলৰ কৃষি উৎপাদনৰ ক্ষেত্ৰত সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াই যেন। এই কথাত কোনো সন্দেহ নাই যে এপিসির পরিকল্পনার লগত RI কারিগরি জ্ঞান আৰু বোর্ড মেম্বাৰ সকলৰ কৃষি উৎপাদনৰ জ্ঞানৰ সংযোগত এপিসি একোটাৰ সুন্দৰ আৰু উজ্জ্বল ভৱিষ্যত গঢ়ি তুলিব পাৰি। পুনৰ এবাৰ এপিসিৰ আন এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ সন্মুখত অহাৰ আশাৰেই আজিলৈ আপোনালোকক সকলোকে ধন্যবাদ।